Digboi Mohabidyaloyor Probesh Duaror Mukhya Turon Khonei Hosakoye Akorkhoniyo Mohabidyaloyor Abhimukhe Agwai Jaute Drishtigusor Hua Prokritir Otulonio Sundorjor Boisitroy Ani Diye Onabil Anondo Aru Prokritir Proti Ek Somponnor Monobhab Yar Porisito Porimondole Prodan Kore Deh Mon Jur Pelua Ek Gobhir Prokhanti Folmulor Bagisakhonor Kakhorote Obosthito Satrobakhor Duar Khuli Nirduk Themali Aru Kotukor Fuaror Majere Satrohokol Aguai Jai Niz Niz Shrenikuthar Obhimukhe Horu alitur duyukakhe thoka Salei sokujur pora Hari hari monumuha Nahor unaru bokul krishnasura Aru kotok is a bikhore hu hubito Srishtikore hondojor protoy Banijohakar bhobon tuloi uthijuatuei jeneta উচ্চ আৰোহণৰ আখৰা তাতে আকৌ যদি যুগ হয় গেলেৰীৰ পৰা বাহি অহা ছাত্ৰীবিলাকৰ কৌতুক মিশ্ৰিত হাঁহিৰ খিলখিলনি কিছুদূৰ আগুৱাই গলেই পায় মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত অলেখ সুন্দৰ সাংস্কৃতিক মুহূৰ্তৰ সাক্ষী স্বৰূপ প্রেক্ষাগৃহর হুঙ্কাহে মেটমরা পুথিঘাট তাত যেন জ্ঞান আহরণৰ অনাবিল আনন্দ আৰু প্ৰজ্ঞা সাধনৰ প্ৰখান্তিৰ এক মনোমোহা নিজৰা প্ৰশাসনিক ভৱনটিয়ে যেন অনবৰতে হাজু হৈ থাকে অভ্যাগতক আদৰণি জনাব খিলখিল হাঁহিৰে ছাত্ৰীনিবাসৰ ছাত্ৰীবোৰে আগুৱাই যায় পুৰণি ভৱনটোৰ দিশে এক নীরব নিতাল পরিবেশত বিজ্ঞানাগারবুরত চলি থাকে ভিন ভিন পরীক্ষা নিরীক্ষা জ্ঞানর জখলা বগুয়ার হেপাহত ছাত্ৰ ছাত্ৰীৰে ভৰি থাকে শ্ৰেণী কোঠাবোৰ প্ৰতিদিন প্ৰতিক্ষণ ভৱিষ্যতৰ প্ৰগতিৰ সৌধ গঢ়িবলৈ চলি থাকে অবিৰত নিৰ্মাণৰ ধাৰা কেণ্টিনৰ পৰা উৰি অহা সুস্বাদু খাদ্যৰ আমূলমূলে হাত বাউলি দি মাতে খাদ্য ৰখি হয়তো ভোকাতুৰ সকলক সরাই সিরিকটির কলরম আৰু হেউজিয়া ঘাহনির দলিসাত নির্ভয়ে ঘুরি ফুরা পশু পক্ষীবুরে যেন সৌদিহে প্রদান করেছে এক বাংময়তা গৌরবে অর্ধ শতিকা গরকা এইখন তারকা মহাবিদ্যালয়ে উদিত হুরুজৰ দৰে বিলাই আহিছে জ্ঞানৰ জেউতি আৰু সেনেহ পৰিচৰ্চাৰ পাঠ যাতে ইয়াৰ ছাত্ৰ-ছাত্ৰীসকলে বিশ্ব দৰবাৰত জিলিকি উঠে একো একোটা উজ্জ্বল নক্ষত্ৰ হয় প্ৰকৃত মানুহ হৈ এখন যোগ্য ভোগ্য বসুন্ধৰা গহাৰ পণ লয়